মোৰ ইউটিউব চেনেল জিম মন্ত্ৰীলৈ স্বাগতম। আজি আলোচনা বন্ধুসকল, মোৰলৈ সঘনাই এটা প্ৰশ্ন আহি থাকে যে বিদেশত বা চাকৰি বা জব কেনেকৈ কৰিব পাৰি, যাবলৈ কেনেকৈ পাৰি। কাৰণ আজি ছ'চিয়েল মিডিয়াৰ যুগত সঘনাই বিদেশত যোৱা মানুহবোৰ দেখি বহুতে মোলৈ এই প্ৰশ্ন কৰিবলৈ লৈছে। সেয়েহে মই আপোনালোকলৈকে মোৰ সীমিত জ্ঞানেৰে মই আপোনালোকলৈ এই ভিডিঅ'টো আগবঢ়াইছোঁ। বিদেশত যদি আপুনি পঢ়িবলৈ যায় তেতিয়াহ'লে IELTS এক্সাম দিব লাগে। এই এক্সামৰ বাবে আপুনি প্ৰিপাৰেশ্যন কৰিব লাগিব। আৰু যদি আপুনি বিদেশত পঢ়িব বিচাৰে তেতিয়াহ'লে আপুনি হাই স্কিল মেকানিকেল IT ফিল্ডৰ হ'লে বেছি ভাল হয়। আৰু যদি আদাৰ ফিল্ডৰ ক্ষেত্ৰত আপুনি যাব বিচাৰে তেতিয়াহ'লেও আপুনি যাব পাৰে, কিন্তু তাৰ ক্ষেত্ৰত আপোনাৰ হাই স্কিল লাগিব। এতিয়া প্ৰথমতে আমি জানি লওঁ বিদেশত পঢ়াৰ সুযোগ কেনেদৰে সহজে লাভ কৰিব পাৰি। আহক মোৰ ইউটিউব চেনেল জিম মন্ত্ৰীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি আলোচনা কৰিম বিদেশত কেনেদৰে পঢ়িব পাৰি। ফ্ৰী স্কলাৰশ্বিপ এক্সামবোৰত আপুনি পাৰ্টিচিপেট কৰিব লাগে। আকৌ তেওঁলোকৰ গভৰ্ণমেণ্ট ৱেবছাইটবোৰ সঘনাই ভিজিট কৰিব আৰু লিংকডিনত আপোনাৰ প্ৰফাইল বনাই ল'ব। প্ৰফাইলটো বনাই লৈ আপুনি কেনেধৰণৰ জব বিচাৰিছে বা কেনেধৰণৰ স্কিল আছে তাৰ ওপৰত ৰিচাৰ্চ কৰি আপুনি এখন ৰিজিউম বনাই আপোনাৰ বন্ধুবৰ্গৰ মাজত লিংকডিনত আপলোড কৰিব। আৰু আপলোড কৰাৰ পিছত আপুনি সঘনাই তেওঁলোকৰ লগত কথা বতৰা ষ্টাৰ্ট কৰিব। চাব আপুনি সহজে ভাল ইনফৰ্মেশ্যন পাব আৰু জবৰ বাবে প্ৰিপাৰেশ্যন কৰিব পাৰিব। যদি লেবাৰ কেটেগৰী হয় তেওঁলোকৰ যে ভাল স্কিল থাকে তেনেদৰে আপুনি কেনেডা, USA, জাৰ্মানী আদি দেশলৈকে যাব পাৰে। এতিয়া সহজ হৈ গৈছে, কিন্তু তাৰ আগতে আপুনি এক্সাম দিব খুজিলে IELTSৰ পঢ়াৰ ক্ষেত্ৰত লাগিব, বা আপুনি যদি জব কৰিব বিচাৰে যে J1 ভিজাৰ প্ৰয়োজন হ'ব। এই ভিজাসমূহ আপুনি কেনেদৰে পাব তাৰ বাবেও মোৰ এই ইউটিউব চেনেলটোত মই আগলৈকে আপোনালোকলৈকে আগবঢ়াম, যদিহে আপোনালোকে মোক ফুল্লি ছাপোৰ্ট কৰে। ধন্যবাদ। কেনেডা আৰু অষ্ট্ৰেলিয়াত আপুনি স্কিল মাইগ্ৰেশ্যন প্ৰগ্ৰেমৰ দ্বাৰা জবৰ বাবে এপ্লিকেশ্যন কৰিব পাৰে। ইয়াৰ বাবে আপুনি সঘনাই তেওঁলোকৰ গভৰ্ণমেণ্ট ৱেবছাইট ভিজিট কৰিব আৰু লিংকডিন আৰু ইনডিনত কেয়াৰত ডুবাই, কেনাডা, USA হাই ডিমাণ্ড জব স্কিল হিচাপে ধৰা হয়। যদি আপুনি নাৰ্ছিং কৰি আছে বা তেনেধৰণৰ কিবা ভাল এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লেও আপুনি জবৰ কাৰণে এপ্লাই কৰিব পাৰে তেনে দেশসমূহত। তাৰ বাবে আপুনি সঘনাই তেওঁলোকৰ ৱেবছাইটবোৰ ভিজিট কৰিব। ৱেবছাইটবোৰ ভিজিট কৰি আপুনি জববোৰ এপ্লাই কৰিবলৈ চেষ্টা কৰিব। তাৰ আগতে আপুনি ভালধৰণে প্ৰিপাৰেশ্যন কৰি ল'ব। আপোনাৰ ভিজা এপ্লাই কৰি ল'ব আৰু ভিজাৰ বাবে আপুনি J1 ভিজা ল'বলৈ ট্ৰাই কৰিব বা F1 ভিজা ট্ৰাই কৰিব। আৰু F1 ভিজা আৰু J1 ভিজাৰ বিষয়ে যদি আপোনালোকে ভালদৰে নাজানে তেনেহ'লে মোক কমেণ্ট কৰি জনাব। মই আগলৈ ইয়াৰ বিষয়ে সবিশেষ জনাবলৈ চেষ্টা কৰিম। ধন্যবাদ।